সন্ত্রাস আহি পৰিছে সন্ত্রাসবাদীৰ কাৰণে সন্ত্রাসত পৰিণত হৈছে এক এবিধ বিশেষ যুদ্ধাস্ত্র হয় আৰু এই যুদ্ধাস্ত্রলৈ ভাৰতীয় সেনাই সন্ত্রাসবাদ বিৰোধী অভিযান এতিয়া তীব্রতর কৰি তুলিছে যি যুদ্ধাস্ত্রৰ নামেই হৈছে BMP2 সন্ত্রাসবাদীৰ কাৰণে এক সন্ত্রাসত পৰিণত হৈছে এই অত্যাধুনিক BMP2 যুদ্ধাস্ত্র এখন যুদ্ধবাহন এখন পদাতিক যুদ্ধবাহন আৰু এই পদাতিক যুদ্ধবাহন এতিয়া সন্ত্রাসবাদীৰ কাৰণে এক মহা সংকট হৈ পৰিছে সন্ত্রাসত পৰিণত হৈছে সন্ত্রাসবাদীৰ সন্মুখত এই অত্যাধুনিক BMP2 এই যুদ্ধবাহন পদাতিক যুদ্ধবাহন আৰু এই পদাতিক যুদ্ধবাহনেৰে এতিয়া ভাৰতীয় সেনা জোৱানে সন্ত্রাসবাদীৰ বাবে এক বৃহৎ প্রত্যাহ্বান হৈ থিয় দিছে এই BMP2ৰ জৰিয়তে অভিযান চলাই 27 ঘণ্টা তিনিটাকৈ কুখ্যাত সন্ত্রাসবাদীক নিধন কৰিছে ভাৰতীয় সেনাই নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ হয় BMP2 বিগত 27 ঘণ্টাত ভাৰতীয় সেনাই অভিযান চলাই এক প্ৰকাৰ চমক সৃষ্টি কৰিছে ভাৰতীয় সেনাৰ কোনো ধৰণৰ হানি বিঘিনি নোহোৱাকৈ এই অত্যাধুনিক যুদ্ধ বিমান যুদ্ধ বাহনেৰে পদাতিক যুদ্ধ বাহনেৰে চমক সৃষ্টি কৰিছে আৰু তিনিটা কুখ্যাত সন্ত্ৰাসবাদীক নিশেষ কৰিবলৈ সক্ষম হৈছে এনকাউণ্টাৰেৰে নিধন কৰিবলৈ সক্ষম হৈছে কুখ্যাত তিনি সন্ত্ৰাসবাদীক আৰু এই ঘটনা এই অভিযান চলিছে জম্মু কাশ্মীৰ আৰু পাকিস্তান সীমান্তত ভাৰতৰ জম্মু কাশ্মীৰ আৰু পাকিস্তান সীমান্তর বিশেষকৈ রাজৌরির আখনুর সেক্টর আখনুর খণ্ডত এই অভিযান চলোৱা হৈছে পাকিস্তানৰ নিচেই সমীপত থকা এই সীমান্ত সন্ত্ৰাসযজৰ এটা অঞ্চল আৰু এই সন্ত্ৰাসযজৰ অঞ্চলত সন্ত্ৰাসবাদীয়ে শেহতীয়াকৈ পুনৰ কেইবাটাও কুটাঘাতমূলক কাৰ্যকলাপ সংঘটিত কৰিছে বিশেষকৈ জম্মু কাশ্মীৰত ওমৰ আব্দুল্লাই নতুন চৰকাৰৰ গঠন কৰাৰ পিছতে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পাছৰে পৰা দুসপ্তাহ ধৰি অভিযান চলি আছে দুসপ্তাহ ধৰি সন্ত্ৰাসবাদীৰ বৰ্বৰতা চলি আছে সন্ত্ৰাসবাদীৰ নৃশংসতা চলি আছে সন্ত্ৰাসবাদীৰ এটাৰ পিছত আনটো ভয়ানক আক্ৰমণ চলি আছে আৰু এয়া হৈছে সপ্তমটো আক্ৰমণ যি নেকি সেনাৰ বাহনলৈ লক্ষ্য কৰি এই ৰাজৌৰিত আখনুৰ খণ্ডত সেনাৰ বাহনলৈ লক্ষ্য কৰি গুলী বৰ্ষণ কৰিছিল সন্ত্ৰাসবাদী আৰু তাৰ পিছতে সন্ত্ৰাসবাদ বিৰোধী অভিযান তীব্ৰতৰ কৰি তুলিছে ভাৰতীয় সেনাই আৰক্ষী আৰু সেনাৰ যুটীয়া অভিযান চলিছে ব্যাপক অভিযান এই মুহূৰ্তত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সমগ্ৰ অঞ্চল ঘেৰি ধৰিছে আৰু এই সমগ্ৰ অঞ্চল ঘেৰি ধৰি এই অত্যাধুনিক যুদ্ধ বাহন পদাতিক যুদ্ধ বাহন BMP2ৰ জৰিয়তে চলাইছে ব্যাপক অভিযান আমি আপোনালোকক কেনেদৰে অভিযান চলাইছে সেই অভিযানৰ কিছু দৃশ্যাৱলী আপোনালোকৰ সন্মুখত আগবঢ়াইছো চাওক এয়া হৈছে আখনুৰ খণ্ড আখনুৰ ছেক্টৰ ৰাজৌৰিৰ আখনুৰ ছেক্টৰত সন্ত্ৰাসবাদ বিৰোধী অভিযান মঙলবাৰে পুৱা ভাৰতীয় সেনাই দুটা কুখ্যাত সন্ত্ৰাসবাদীক গুলিয়াই হত্যা কৰিছে শেহতীয়াকৈ আন এটা সন্ত্ৰাসবাদীক নিধন কৰাৰ খবৰ আহিছে সোমবাৰে পুৱা সুন্দৰবাণীৰ আসান মন্দিৰৰ সমীপত সন্ত্ৰাসবাদীয়ে সেনা বাহিনীৰ কনভয়ত গুলীচালনা কৰিছিল সোমবাৰৰ ঘটনাৰ পাছত মঙলবাৰে পুৱাৰ পৰাই সমগ্ৰ অঞ্চল ঘেৰি ধৰিছে আৰু এনেদৰে অভিযান তীব্ৰতৰ কৰি তুলিছে এই অত্যাধুনিক BMP2 বাহনেৰে আমি দেখুৱাইছো ফুল স্ক্ৰীণত আপোনাক কেনেদৰে অভিযান চলোৱা হৈছে সমগ্ৰ অঞ্চল ঘেৰি ধৰিছে ভাৰতীয় সেনাই সোমবাৰে সুন্দৰবাণীৰ আসান মন্দিৰৰ সমীপত সন্ত্ৰাসবাদীয়ে সেনা বাহিনীৰ কনভয়ত গুলীচালনা কৰিছিল আৰু তাৰ পিছত আৰম্ভ হৈছে এয়া বন্দুকযুদ্ধ আৰু এনেদৰে চলিছে এতিয়া গুলীৰ বিনিময় চলিছে উভয় পক্ষৰ মাজত বন্দুকযুদ্ধ চলিছে সোমবাৰে সুন্দৰবাণীৰ আসান মন্দিৰৰ সমীপত ভাৰতীয় সেনাৰ কনভয়লৈ গুলী বৰ্ষণ কৰিছিল সন্ত্ৰাসবাদী আৰু তাৰ পিছত প্ৰত্যুত্তৰ দিবলৈ কঠোৰ হাতেৰে দমন কৰিবলৈ সন্ত্ৰাসবাদী কঠোৰ হাতেৰে দমন কৰিবলৈ এনেদৰে নামি পৰিছে বৰ্তমান ভাৰতীয় সেনা দেখুৱাইছো এনেদৰে তাৎক্ষণিকভাৱে অভিযানত নামি পৰিছে গুলীৰ বিনিময় চলিছে সোমবাৰে নিৰাপত্তা বাহিনীয়ে এজন সন্ত্ৰাসবাদীক প্ৰত্যুত্তৰত গুলীৰে থকা সৰকা কৰিছিল অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছিল লগতে ওচৰতে আন দুই সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা লুকাই থকাৰ সম্ভেদ লাভ কৰিছিল আৰু তাৰ পিছত অনুসন্ধান এনেদৰে আৰম্ভ কৰিছিল য'ত নেকি অত্যাধুনিক BMP2 পদাতিক যুদ্ধ বাহন নিয়োগ কৰা হয় আৰু তাৰ পিছত সমগ্ৰ অঞ্চলত টহল দিয়ে সেনা আৰক্ষীয়ে পাকিস্তান সীমান্তৰ ওচৰৰ এই অঞ্চলটো ঘেৰি ৰখা হয় সেনা বাহিনীয়ে ঘেৰি ৰাখে সমগ্ৰ অঞ্চলটো অধিক কটকটীয়া সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হয় কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হয় সমগ্ৰ অঞ্চলটোত আৰু সোমবাৰে পুৱা প্ৰায় 7:25 বজাৰ পৰা
বিশেষকৈ বত্তালৰ যোগুৱান অঞ্চলৰ শিৱানন মন্দিৰৰ সমীপত এনকাউণ্টাৰৰ প্ৰথমটো ঘটনা সংঘটিত হয়। স্থানীয় লোকৰ পৰা যি খবৰ লাভ কৰা হৈছে, সেই খবৰ লাভ কৰা অনুসৰি খুৰৰ ভত্তাল অঞ্চলৰ আসাম মন্দিৰৰ এলেকাত গুৰুতৰভাৱে এই অভিযান চলোৱা হৈছে। অস্ত্ৰধাৰী সন্ত্ৰাসবাদী বাহৰ পাতি থকাৰ তথ্য লাভ কৰিছিল আৰু যাৰ বাবে সেনা আৰু আৰক্ষীয়ে তৎকালীনভাৱে তালাচী চলাই অনুসন্ধান চলাই অভিযান চলায়। ইয়াৰ পূৰ্বে সেনাৰ এম্বুলেঞ্চ এখন ওচৰৰ গাঁৱৰ মাজেৰে পাৰ হৈ যোৱাৰ সময়তে বন্দুকৰ গুলিৰ শব্দ শুনিবলৈ পোৱা হৈছিল আৰু যাৰ ফলত নিৰাপত্তা বাহিনীয়ে সন্ত্ৰাসবাদীক বিচাৰি উলিয়াই নিঃশেষ কৰাৰ বাবে সমগ্ৰ অঞ্চলটো এনেদৰে ঘেৰি ধৰে। অত্যাধুনিক এয়া BMP-2 বাহন, এই BMP-2 বাহন স্থলপথ আৰু জলপথ উভয়তে সক্ৰিয়। স্থলপথ আৰু জলপথত ভয়ানক ৰূপ ধাৰণ কৰাৰ ক্ষমতা আছে এই অত্যাধুনিক BMP-2 বাহনৰ। জলপথ আৰু স্থলপথত আক্ৰমণাত্মক ৰূপ ধাৰণ কৰি শত্ৰুপক্ষক নিঃশেষ কৰাৰ ক্ষেত্ৰত এনেদৰে অগ্ৰসৰ হৈ উঠে, এনেদৰে যেন অগ্ৰসৰ হয়, এনেদৰে আক্ৰমণাত্মক ৰূপ ধাৰণ কৰে BMP-2, এই শক্তিশালী ভাৰতৰ পদাতিক এই যুদ্ধ বাহন। আৰু এই যুদ্ধ বাহন আমি ইতিমধ্যেই উল্লেখ কৰিছোঁ, কেৱল স্থলপথে নহয় জলপথতো সক্ৰিয় ৰূপত অভিযানত নামি পৰাৰ ক্ষমতা আছে এই বিশেষ যুদ্ধ বাহনৰ। আৰু এই যুদ্ধ বাহনেৰে ইতিমধ্যে তিনিটাকৈ সন্ত্ৰাসবাদীক থকা সৰকা কৰি নিষেধ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় সেনা জোৱানে। আৰু যাৰ বাবে এতিয়া এই ৰাজৌৰী অঞ্চলত আখনুৰ ছেক্টৰত এতিয়া সন্ত্ৰাসবাদীৰ বাবে সন্ত্ৰাসত পৰিণত হৈছে এই অত্যাধুনিক যুদ্ধ বাহন BMP-2। এই BMP-2 বাহনেৰে বৰ্তমানেও সমগ্ৰ অঞ্চলটোত ঘেৰি লৈ অভিযান চলাই আছে আৰু কুখ্যাত সন্ত্ৰাসবাদী সেই স্থানত আত্মগোপন কৰি থকাৰ লাভ কৰিছে। বহুখিনি অস্ত্ৰ ভাণ্ডাৰ ইতিমধ্যে ভাৰতীয় সেনাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। নতুন চৰকাৰ গঠন হৈছে, সুদীৰ্ঘ 10 বছৰৰ অন্তত জম্মু কাশ্মীৰত নিৰ্বাচন হৈছে আৰু সেই নিৰ্বাচনৰ পিছত জম্মু কাশ্মীৰ নেশ্যনেল কনফাৰেন্সৰ নেতৃত্বত চৰকাৰ গঠন কৰা হৈছে। ওমৰ আব্দুল্লাই মুখ্যমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিছে আৰু নতুন চৰকাৰে শপথ গ্ৰহণ কৰাৰ দুসপ্তাহৰ ভিতৰত সপ্তমটো আক্ৰমণৰ ঘটনা সংঘটিত হৈছে সন্ত্ৰাসবাদীৰ দ্বাৰা, সপ্তমটো কুটাঘাতমূলক ঘটনা সংঘটিত হৈছে। ইয়াৰ পূৰ্বেও লাডাখৰ সুৰংগ পথ নিৰ্মাণৰত শ্ৰমিকলৈ নিৰ্বিচাৰ গুলীবৰ্ষণ কৰি সন্ত্ৰাসবাদীয়ে 6জনকৈ শ্ৰমিক এজন চিকিৎসকক হত্যা কৰিছিল। ভাৰতীয় জোৱান ইয়াৰ পূৰ্বে কেইবাজনো শ্বহীদ হৈছে, আহত হৈছে এই 7টাকৈ আক্ৰমণত। আৰু তাৰ পিছতে সন্ত্ৰাসবাদীক উচিত প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই, যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই। 3টাকৈ সন্ত্ৰাসবাদীক এনকাউণ্টাৰেৰে নিধন কৰিবলৈ সক্ষম হ'ল ভাৰতীয় সেনাই এই অত্যাধুনিক BMP-2 যুদ্ধ বাহনৰ জৰিয়তে, যাৰ বাবে এতিয়া পাকিস্তানে সাৰ পানী যোগাই অহা এই সন্ত্ৰাসবাদীৰ সন্মুখত এক সন্ত্ৰাস হিচাপে থিয় দিছে ভাৰতীয় সেনাবাহিনীৰ BMP-2 যুদ্ধ বাহন। আৰু এনেদৰে এক সফল অভিযান ভাৰতীয় সেনাই সম্পন্ন কৰিবলৈ সক্ষম হ'ল।